Namaskar, JRG blog le punarbar sokolke swagatam janaisu. Aji ami alochona koribole loisu 2023-24 borhor kendriya budgetot thoka koror hathor somporkot. Itimoddhe apnalok sokolue gom paise je ei bar barhik 7 lakh taka loike jodi apuni uparjon korise tetia holo apuni kor dibo na lage. Kintu notun ji tax slab hei notun tax slabot eta kotha kintu dia ase je 3 লাখ টকা লৈকে হে ট্যাক্স ফ্রি হয় অর্থাৎ 3 লাখ টকা লৈকে যদি আপুনি উপার্জন কৰিছে তেতিয়া হলে আপুনি ট্যাক্স দিব নালাগে কিন্তু যদি আপুনি 3 লাখৰ পৰা 6 লাখ টকা লৈকে উপার্জন কৰিছে তেতিয়া হলে 5% ট্যাক্স দিব লাগিব এতিয়া প্ৰশ্নটো হল যে যদি 3 লাখৰ পৰা 6 লাখ টকাৰ ভিতৰ আপোনাৰ বার্ষিক ইনকাম তেতিয়া হলে আপুনি 5% ট্যাক্স যেহেতু পৰিশোধ কৰিব লাগিব নতুন ট্যাক্স লেবত সেই কথাটো কোৱা আছে কিন্তু 7 লাখ টকা লৈকে আমি কেনেকৈ ট্যাক্স দিব নালাগে সেই সম্পৰ্কে আজি ভিডিওটোত আমি আলোচনা কৰিম আৰু এই বিষয়টোকে আমি কৰৰ হাতৰ বুলি কৈছো এতিয়া 2023-24 বৰ্ষৰ ট্যাক্স স্লেবখন জনাৰ আগতে আমি ইয়াৰ আগৰ ট্যাক্স স্লেবখন চাই লওঁ অৰ্থাৎ 2022-23 বৰ্ষৰ যিখন ট্যাক্স স্লেব আছিল যেহেতু ট্যাক্স স্লেব নতুন আৰু পুৰণি দুয়োখনেই আমি ইউজ কৰিব পাৰোঁ অৰ্থাৎ আপুনি ট্যাক্স স্লেব পুরনি যিখন ট্যাক্স স্ল্যাব সেই মতেও আপুনি কর পরিশোধ করিব পারিব আর নতুন যে 2023-24 বর্ষর ট্যাক্স স্ল্যাব সেই মতেও আপুনি কর পরিশোধ করিব পারিব গটিকে কর কোনটো আপোনালোকে স্ল্যাব গ্রহণ করে সেটো আপোনালোকৰ নিজর চয়জৰ ভিতৰত থাকিব এতিয়া চাও পুরনি ট্যাক্স স্ল্যাব মতে যদি আপুনি 2,50,000 টকা বার্ষিক ইনকাম কৰিছে তেতিয়া হলে আপুনি ট্যাক্স দিব নালাগে 2,50,000 এটকাৰ পৰা 5,00,000 টকা যদি আপোনাৰ ইনকাম তেতিয়া হলে 5% আপোনালোকে ট্যাক্স দিব লাগিব 5,00,000 এটকাৰ পৰা 7,50,000 টকা তেতিয়া হলে 10% ট্যাক্স দিব লাগিব আৰু 7,50,000 এটকাৰ পৰা যদি 10,00,000 টকা তেতিয়া হলে 15% 10,00,000 এটকাৰ পৰা যদি 12,50,000 হয় তেতিয়া হলে 20% আৰু 12,50,000 এটকাৰ পৰা 15,00,000 হলে 25% আৰু 15,00,000ৰ ওপৰত হলে আপুনি ট্যাক্স দিব লাগিব 30% এতিয়া নতুন ট্যাক্স জি স্ল্যাব মানে 2023-24 বৰ্ষৰ ট্যাক্স স্ল্যাবখন আপোনালোকে চাওক যদি আপোনালোকৰ বার্ষিক ইনকাম 3,00,000 টকা তেতিয়াহলে আপোনালোকে ট্যাক্স দিব নালাগে 3,00,000 এটকাৰ পৰা 6,00,000 হলে 5% 6,00,000 এটকাৰ পৰা 9,00,000 হলে 10% আৰু 9,00,000 এটকাৰ পৰা 12,00,000 হলে 15% আৰু 12,00,000 এটকাৰ পৰা 15,00,000 হলে আপোনালোকে ট্যাক্স দিব লাগিব 20% 15,00,000ৰ ওপৰত যদি বার্ষিক ইনকাম তেতিয়াহলে আপোনালোকে 30% ট্যাক্স দিব লাগিব এতিয়া আপোনালোকে নিশ্চয় নতুন ট্যাক্স লেবত দেখিছে যে 3,00,000ৰ পৰা 6,00,000 টকাৰ ভিতৰ ইনকাম হলে 5% যেহেতু ট্যাক্স দিব লাগিব কিন্তু ইতিমধ্যে কোৱা হৈছে যে 7,00,000 টকালৈকে ট্যাক্স দিব নালাগে এটোৱেই হ'ল কেন্দ্ৰীয় বাজেটৰ কৰৰ হাতৰ গতিকে এই হাতৰটো আজি আমি ভাঙিব খুজিছোঁ এতিয়া চাওক যদি আপুনি 3,00,000ৰ পৰা 6,00,000 টকাৰ ভিতৰত বার্ষিক ইনকাম কৰিছে তেতিয়াহলে আপোনালোকে ট্যাক্স ভৰিব লাগিব 5% অৰ্থাৎ ইনকাম ট্যাক্স আপোনালোকৰ হ'ব 5% গৈ এতিয়া 3-6,00,000 টকাৰ ভিতৰত যিহেতু 3,00,000 টকা সেই 3,00,000 টকাৰ আপোনালোকৰ ইনকাম ট্যাক্স হ'ব 15,000 টকা আৰু এক্সট্ৰা আপোনালোকৰ 6,00,000ৰ পৰা 9,00,000 টকাৰ ভিতৰত যিহেতু ইনকাম ট্যাক্স ধৰা আছে 10% গতিকে 10%ত আপোনালোকৰ যিহেতু 1,00,000 টকা সোমাব আৰু গতিকে সেই 1,00,000 টকাৰ আপোনালোকে পৰিশোধ কৰিব লাগিব কৰ 10,000 টকা গতিকে 15,000 আৰু 10,000 আপোনালোকে যোগ কৰিলে পাব 25,000 টকা এতিয়া এই 25,000 টকাই 7,00,000 টকাৰ বাবে আপোনালোকে দিব লগা ইনকাম ট্যাক্স এতিয়া যিহেতু চৰকাৰে 25,000 টকা 7,00,000 টকাত দিব লগা 25,000 টকা এইবাৰ ৰিবেট ঘোষণা কৰিছে অৰ্থাৎ ৰেহাই দিছে গতিকে আপুনি যদি 7,00,000 টকা ইনকাম কৰিছে তেতিয়াহ'লে আপুনি কৰ পৰিশোধ কৰিব নালাগে এইটোৱে হ'ল এই 2023-24 বৰ্ষৰ কেন্দ্ৰীয় বাজেটৰ কৰৰ হাতৰ এই হাতৰটো জানি আপোনাৰ কেনে লাগিল বাৰু কমেণ্ট কৰি জনাবচোন আজি ভিডিঅ'টোত আমি এইখিনি কথাই আলোচনা কৰিছোঁ ধন্যবাদ